দুটো সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি ধিং কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ গৌৰৱ গগৈ ধিং কাণ্ডৰ দোষীক কৰায়ত্ব কৰি কঠোৰ শাস্তি বিহাৰ দাবী সাংসদ গৰাকী জনসাধাৰণক সুৰক্ষা প্ৰদান কৰাত মুখ্যমন্ত্ৰী বিফল হোৱা বুলি অভিযোগ আনিছে সাংসদ গৌৰৱ গগৈ ধিং ধৰ্ষণ কাণ্ড কপাই গৈছে সমগ্ৰ ৰাজ্য এতিয়া পলাতক অৱস্থাত আছে ছাত্ৰী দলবদ্ধ ধৰ্ষণ কাণ্ডৰ অন্য দুই অভিযুক্ত গোলাপউদ্দিন আৰু ফৰিদুল পলাতক দুই অভিযুক্তক বিচাৰি নগাঁও আৰক্ষী অব্যাহত ৰাখিছে অভিযান ধৰ্ষণ কাণ্ডৰ তিনি দিনৰ পিছতো আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ তথা দল সংগঠন আৰক্ষীৰ বিৰুদ্ধে খুব উজাৰি ধৰ্ষণকাৰী ফাঁচীৰ দাবী দুদিন ধৰি উত্তাল হৈ আছে ধিঙৰ ৰাজপথ দেওবাৰে তৃতীয় দিনাও ধিঙৰ ৰাজপথত প্ৰতিবাদত নামিল দল সংগঠনৰ লগতে স্থানীয় ৰাইজ অৱশ্যে সদৌ অসম ছাত্ৰ সন্থাই অনিৰ্দিষ্টকাললৈ ধিং বজাৰ বন্ধ ৰখাৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰে অৱশ্যে পলাতক দুই অভিযুক্তক গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ধিংবাসীৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী চলাই যোৱাৰ হুংকাৰ আছে ধিঙৰ ধৰ্ষিতা নাবালিকাৰ ন্যায়ৰ দাবীত অনিৰ্দিষ্টকালীন অনশন সচেতন নাগৰিকৰ পলাতক দুই অভিযুক্ত গ্ৰেপ্তাৰ নকৰালৈকে অব্যাহত থাকিব এই অনশন ধিং চাৰিআলিৰ গান্ধী মূৰ্তিৰ সন্মুখত অনশনত বহি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজ ধিং কাণ্ডক লৈ ৰাজ্যজুৰি উত্তাল প্ৰতিবাদ দেওবাৰে ধিং কাণ্ডৰ বিৰুদ্ধে হাতীচুং অঞ্চলৰ নাৰী সমাজে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ অসম লেখিকা সমাৰোহ সমিতিৰ পূব হাতীচুং শাখাৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় ধিঙৰ নিৰ্যাতিতাৰ পৰিচয় ৰাজহুৱা কৰি আটক হ'ল ইউটিউবাৰ মহিলা ইউটিউবাৰক আটক কৰিছে নগাঁও আৰক্ষী ইউটিউবাৰগৰাকীয়ে দেখুৱাইছিল নিৰ্যাতিতাৰ ঘৰৰ দৃশ্যাংশ নিৰ্যাতিতাৰ গাঁৱৰ নামো আনকি প্ৰকাশ কৰিছিল ইউটিউবাৰগৰাকীয়ে নগাঁও আৰক্ষী অধীক্ষকৰ নিৰ্দেশত ইউটিউবাৰগৰাকীক আটক কৰা হৈছে গুৱাহাটী মহানগৰীৰ জি এছ ৰোডত নিশা কাৰ্যালয়ৰ পৰা উভতি যোৱা যুৱতীক অশালীন প্ৰস্তাৱ এজন উদণ্ড যুৱকৰ ভঙাগড়ৰ হাব মলৰ সন্মুখত এখন থাৰ বাহনত অহা এজন যুৱকে যুৱতীগৰাকীক প্ৰথমে 6,000 টকা অফাৰ কৰে যুৱতীগৰাকীয়ে ঘটনাৰ ভালকৈ ধৰিব নোৱাৰি পুনৰ সোধাত যুৱতীগৰাকীক যুৱকজনে বেয়াকৈ ধমক দি চোঁচৰাই নিয়াৰ ভাবুকি দিয়ে ইয়াৰ পিছতে যুৱতীগৰাকীয়ে অফিচৰ মানুহ মাতি দিয়াৰ কথা কোৱাত থাৰ বাহনখনত অহা উদণ্ড যুৱকজন ঘটনাস্থলীৰ পৰা আঁতৰি যায় যুৱতীগৰাকীৰ অভিযোগ অনুসৰি সম্পূৰ্ণ নিচাসক্ত অৱস্থাত আছিল যুৱকজন ফেচবুক পষ্টযোগে এই ভয়ংকৰ ঘটনা অৱগত কৰিছে যুৱতীগৰাকীয়ে গুৱাহাটীৰ ৰাজপথত সংঘটিত এই ঘটনাই পুনৰবাৰ উদঙালে গুৱাহাটীৰ আইন শৃংখলা পৰিস্থিতি যোৰহাটৰ এ জি নাৰ্ছিং হোমৰ সন্মুখত এগৰাকী যুৱতীক 7 জনীয়া যুৱকৰ দলৰ আক্ৰমণ শনিবাৰে নিশা 10:30 বজাত প্ৰথমে এজন যুৱকৰ সৈতে কথাৰ তৰ্কাতৰ্কি লাগে যুৱকৰ দলটো তাৰ পিছতেই যুৱকজনৰ লগতে তেওঁৰ লগত থকা যুৱতীগৰাকীকো আক্ৰমণ কৰে যুৱকৰ দলটোৱে ঘটনা সন্দৰ্ভত যোৰহাট আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে উজনি অসমত বাস কৰা মিয়া সম্প্ৰদায়ৰ লোকক উজনি এৰাৰ বাবে 7 দিনৰ সময়সীমা বান্ধি দিলে উজনিৰ দল সংগঠনে মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি সংগঠনসমূহৰ সিদ্ধান্তক লৈ শাসক বিৰোধীৰ নেতা মন্ত্ৰীৰ মাজত মতানৈক্যৰ সৃষ্টি হৈছে বিজেপিয়ে অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুংকাৰ দিছে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে অসমৰ পৰা কোনেও মিয়া খেদিব নোৱাৰে বুলি প্ৰত্যাহ্বান জনোৱাৰ পাছতে উজনি অসমত তৎপৰ হৈছে বিভিন্ন জাতীয় দল সংগঠন কৰ্মসূত্ৰে উজনি অসমত থকা একাংশ মিয়া সম্প্ৰদায়ৰ লোকক সকীয় নিদিছে বিভিন্ন দল সংগঠনে ইফালে কংগ্ৰেছী বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিছো বুলি বীৰ লাচিত সেনাৰ অসমৰ নেতা শৃংখল চলিহাই মন্তব্য কৰাৰ পাছতে অধিক উজনিত মিয়াৰ মাজত উত্তেজনাই বিৰাজ কৰিছে জাতীয় সংগঠনসমূহে দিয়া দাবী নিয়ম মানি নচলাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰো হুংকাৰ দিছে উজনিৰ 17টা জাতীয় সংগঠন ইতিমধ্যে উজনি অসমত কেইবাটাও চৰ্ত দাঙি ধৰিছে ইয়াৰ ভিতৰত অন্যতম আছিল উজনি অসমত খিলঞ্জীয়াৰ বাদে বহিৰাগত লোকক যাতে কোনো মাটি বিক্ৰী কৰিব নোৱাৰে উজনি অসমৰ পৰা মিয়া খেদি দেখুৱাওক বুলি এদিন পূৰ্বে মন্তব্য কৰা পূব গোৱালপাৰা বিধায়ক আব্দুল ৰচিদ মণ্ডলে ভাষ্য সলনি কৰিছে বিধায়কগৰাকীৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি উজনি অসমত মিয়া খেদা অভিযান আৰম্ভ হোৱাৰ লগে লগে বিধায়কগৰাকীয়ে এতিয়া নিজৰ ভাষ্য সলনি কৰিছে আব্দুল ৰচিদ মণ্ডলৰ বিতৰ্কিত মন্তব্যৰ পিছতে কংগ্ৰেছৰ জৰুৰী বৈঠক বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ কাঢ়া নিৰ্দেশ প্ৰতিগৰাকী বিধায়কক এতিয়াৰ পৰা কোনো বিধায়কে কৰিব নোৱাৰিব উত্তেজনাপূৰ্ণ মন্তব্য ৰচিদ মণ্ডলে এনে কোনো মন্তব্য যাতে পিছলৈ নকয় সেই বিষয়ত তেওঁ সতৰ্ক কৰি দিয়া হৈছে ধিঙৰ জঘন্য ধৰ্ষণ কাণ্ড সন্দৰ্ভত সাংসদ ৰকিবুল হুছেইনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ধিং কাণ্ডৰ নিন্দা কৰি দোষীৰ কঠোৰ শাস্তিৰ দাবী কৰিছে ৰকিবুল হুছেইনে আনহাতে মুখ্যমন্ত্ৰীক কটাক্ষ কৰি ৰকিবুল হুছেইনে কয় মুখ্যমন্ত্ৰীয়ে নিজৰ ব্যৰ্থতা থাকিবলৈ বিভিন্নজনক দোষাৰোপ কৰিছে উজনিত বহু সংখ্যালঘু লোকৰ ঘৰ খালী কৰিবলৈ একাংশ জাতীয় সংগঠনে নিৰ্দেশ দিয়া সন্দৰ্ভতো ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া উজনিৰ পৰা ঘৰ খালী কৰি অহা লোকসকল ক'ত থাকিব সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীক এছ অ পি দিবলৈ আহ্বান ৰকিবুল হুছেইনৰ মঙলদৈত নেতা নৰেন্দ্ৰ হাজৰিকাক আক্ৰমণ কৰা হয়
তেও বিশ্ব হিন্দু পরিষদের নেতা আর এই নেতাজনক আক্রমণ একাংশ সদস্যর লোকর নেতাক আক্রমণ করাক লই দেওবারে মঙ্গলদৈ মাছর বাজার উত্তপ্ত পরিস্থিতির সৃষ্টি হয় মাছর দর নামক কেন্দ্র করে দুই ফৈদর মাঝে সংঘাত ঘটনার সঙ্গে জড়িত আর্শাদ আলী ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে রাজ্য বৃদ্ধি পাওয়া নারীজনিত অপরাধক লো সরবপদও মিস্ত্রী আর শ্রমিক সন্থা অসমত খিলঞ্জীয়া শ্রমিকর মূল্য নাই বহিরাজ্য বুঝি পায় অসমৰ শ্রমিকর মূল্য এই মন্তব্য সদৌ মিস্ত্রী আর শ্রমিক সন্থার তেজপুৰত সদৌ মিস্ত্রী আর শ্রমিক সন্থায় দিয়া এক সংবাদ মেলত কেইবাটাও গুরুতর অভিযোগ উত্থাপন করেছে সদৌ মিস্ত্রী আর শ্রমিক সন্থায় সমগ্র সন্দেহজনক বাংলাদেশী মূলর শ্রমিকের নামনি উজনি ভরি পড়েছে বলে উল্লেখ করে নারী নির্যাতন চুরি ডকাইতি বিভিন্ন অপরাধত একাংশ মিস্ত্রী আর শ্রমিক জড়িত থাকার অভিযোগ তুলেছে সংগঠনটে এনে মিস্ত্রী শ্রমিকক কোনো কামতে নলগাবলে খিলঞ্জীয়া জনগণের প্রতি আহ্বান সদৌ মিস্ত্রী আর শ্রমিক সন্থার ডিঙৰ ঘটনাৰ পিছতে মিয়াৰ বিৰুদ্ধে সৰব হৈ পৰিছে সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ আৰু নাজিৰাত মিয়া বিচাৰি সদৌ টাই আহোম ছাত্ৰ সন্থাই চলাইছে অভিযান দেওবাৰৰ পৰা উজনিৰ প্ৰতিখন আঞ্চলিক সমিতিয়ে মিয়া বিচাৰি চলাইছে অভিযান শিৱসাগৰ দৰবাৰ ৰোডৰ দেওপৰীয়া বজাৰত হ্ৰাস পালে 50-60% ব্যৱসায় প্ৰতি সপ্তাহতে বজাৰখনলৈ আন ঠাইৰ পৰা বহিছিল আহিছিল মিয়া ব্যৱসায়ী ঢিং কাণ্ডৰ পিছত শিৱসাগৰত মিয়াৰ প্ৰৱেশ নিষিদ্ধ কৰিছে জাতীয় সংগঠনসমূহে দেওবাৰৰ দিনটোত দেওপৰীয়া বজাৰখনত কোনো মিয়া ব্যৱসায়ী নাই শিৱসাগৰৰ নাজিৰাৰ বালিঘাটৰ পৰা আটাচুৱে আৰম্ভ কৰিছে মিয়া ভাগাও অভিযান বালিঘাটৰ অলিয়ে গলিয়ে মিয়া লোকক বিচাৰি সক্ৰিয় হৈ পৰিছে আটাচু দল নগাঁৱৰ ঢিঙত সংঘটিত হোৱা চাঞ্চল্যকৰ ঘটনাৰ পিছতে এতিয়া সৰব হৈ পৰিছে আটাচু সংগঠনটোৱে এসপ্তাহৰ সময়সীমা বান্ধি দিছে মিয়া লোকক সন্দেহজনক লোকক গোলাঘাট ত্যাগৰো হুংকাৰ দিছে 21টাকৈ জাতীয় সংগঠনে ঢিং কাণ্ডৰ পিছতে এই হুংকাৰ দিছে সংগঠনকেইটাই ঐক্যমঞ্চ গঠনৰ পাছত উত্থাপন কৰা হৈছে কেইবাটাও দাবী গোলাঘাটত বহিৰাগত সংগঠনে অনুষ্ঠান পাতিব নোৱাৰিব বুলি 21টা জাতীয় সংগঠনৰ সিদ্ধান্ত গ্ৰহণ গোলাঘাটত বহিৰাগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম ফলকত অসমীয়া ভাষা ব্যৱহাৰ কৰিব লাগিব খিলঞ্জীয়া ভূমি বহিৰাগত ক্ৰয় কৰিব নোৱাৰিব লগতে জিলাখনত ভিন্ন কামত নিয়োজিত সন্দেহযুক্ত লোকক গোলাঘাট ত্যাগৰো দাবী 21টা জাতীয় সংগঠনৰ তিনিচুকীয়াৰ থানা চাৰিআলিত টাই আহোম ছাত্ৰ সন্থাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ পুত্তলিকা দাহ কৰি উত্তাল প্ৰতিবাদ বিধায়কজনে ঢিং কাণ্ডৰ অভিযুক্ত পক্ষত থাকি মন্তব্য দিয়াৰ অভিযোগ সংগঠনটোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাতত থকা গৃহ বিভাগ মূৰৰ পৰা গেলিছে যোৱা দুটা মাহত 22টা ধৰ্ষণ বা ধৰ্ষণৰ অপচেষ্টাৰ ঘটনা পোহৰলৈ আহিছে এনকাউণ্টাৰেৰে সমস্যাৰ সমাধান নহয় এই অভিযোগ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া তিনিচুকীয়া জিলাত বিগত দুদিনত দুটাকৈ কিশোৰী যৌন নিৰ্যাতনৰ ঘটনা পোহৰলৈ আহিছে আৰু এই ঘটনাৰ পাছতে তিনিচুকীয়া টাই অসম ছাত্ৰ সন্থাৰ প্ৰতিক্ৰিয়া নাৰী সুৰক্ষাৰ বাবে সকলোকে মাৰ বান্ধি ওলাই আহিবলৈ আহ্বান জনাইছে ছাত্ৰ সংগঠনটোৱে তামাৰহাটৰ হাতীঢোৰাৰ 127 নং ৰাষ্ট্ৰীয় ঘাইপথৰ তামাৰহাট আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰতিবাদ ৰাজ্যত সংঘটিত জঘন্য হত্যাকাণ্ড ধৰ্ষণৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাই ৰাজ্য গৃহ বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ সামাজিক মাধ্যমত সন্দেহযুক্ত বাংলাদেশী নাগৰিকক প্ৰহাৰ কৰা ভাইৰেল ভিডিঅ' সন্দৰ্ভত শিৱসাগৰত আছুৰ সংবাদমেল শিৱসাগৰৰ কোনো স্থানত এনে ঘটনা সংঘটিত হোৱা নাই আছুৰ কোনো বিষয়বাবে এই ভিডিঅ'ৰ লগত জড়িত নহয় বুলি স্পষ্ট কৰি দিলে শিৱসাগৰ জিলা ছাত্ৰ সন্থাই গোৱালপাৰা মাটিয়াত ভূমি বেদখল কৰি বসতি স্থাপন কৰিছে একাংশ সন্দেহজনক নাগৰিকে কম দিনৰ ভিতৰতে মাটিয়াৰ একাংশ জলাশয় তথা হস্তীদণ্ডিত অবৈধভাৱে ঘৰ নিৰ্মাণ কৰিছে সন্দেহজনক নাগৰিকে মাটিয়াত থকা চৰকাৰী মুগা চুমনি এখনৰ প্ৰায় 70% মাটিও দখল কৰিছে সন্দেহজনক নাগৰিকে আনহাতে এই ক্ষেত্ৰত নীৰৱ দৰ্শক গোৱালপাৰা জিলা প্ৰশাসন অতি শীঘ্ৰে চৰকাৰী ভূমি তথা হস্তীদণ্ডিৰ ভূমি দখল কৰি নিৰ্মাণ কৰা ঘৰসমূহ উচ্ছেদ কৰাৰ দাবী স্থানীয় ৰাইজৰ নয়গাঁৱৰ ৱল কলনীত গুলীচালনাৰ ঘটনা গুলি ফুটাই 6 জনীয়া যুৱকৰ দলৰ তাণ্ডৱ শনিবাৰে নিশা ৱল কলনীত ৰাতুল মেধি নামৰ যুৱকজনৰ ঘৰত গুলীচালনাৰ ঘটনা সংঘটিত হয় শনিবাৰ নিশা ৰাতুল মেধি নামৰ যুৱকজনৰ ঘৰত প্ৰৱেশ কৰিছিল 6 জনীয়া যুৱকৰ এটা দলে প্ৰথমে দুয়োটা পক্ষৰ মাজত কাজিয়া হয় তৰ্কাতৰ্কিতে ক্ষান্ত নাথাকি যুৱকৰ দলটোৱে শূন্যলৈ গুলী ফুটাই সন্ত্ৰাসৰ সৃষ্টি কৰে শূন্যলৈ গুলী চালনা কৰি পলায়নৰ চেষ্টা কৰাৰ সময়তে ৰাজপথত গাড়ী সন্মুখত পৰা এজন যুৱক লগে লগে ৰাইজে পিষ্টলসহ প্ৰসেনজিৎ বেনাৰ্জী নামৰ এজন যুৱকক আটক কৰে শনিবাৰে নিশাই ঘটনাস্থলীত উপস্থিত হৈ বঙাইগাঁও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে প্ৰসেনজিৎ বেনাৰ্জীৰ পৰা পিষ্টলসহ জব্দ কৰিছে 3000 সজীৱ গুলি আৰক্ষীয়ে জব্দ কৰিছে 6 জনীয়া দুৰ্বৃত্তৰ দলটোৰ বাহনখন ৰনী দাস নামৰ যুৱকজনৰ গ্ৰেপ্তাৰ হ'ল বহুৰূপী প্ৰবঞ্চক পুতুলি ডেকাৰ পুত্ৰ কৌস্তভ বৰুৱা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিলে প্ৰবঞ্চক পুতুলি ডেকাৰ পুত্ৰ কৌস্তভ শিৱসাগৰৰ শিমলুগুৰিত আত্মগোপন কৰি আছিল প্ৰবঞ্চক কৌস্তভ বৰুৱা অৱশ্যে এতিয়া পলাতক হৈ আছে তেওঁৰ পত্নী জুপিতৰা বৰুৱা শইকীয়া কৌস্তভৰ মাতৃ আৰু পত্নীয়ে বিভিন্ন লোকৰ পৰা প্ৰায় 1 কোটি টকা লুটিছে চাকৰি দিয়াৰ নামত মুখ্যমন্ত্ৰী আৰু অ' এছ ডি হেমন্ত চৌধুৰীৰ নাম লৈ ধন লুটিছিল
গোলাঘাটৰ পুৰুকা গাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড ভাইকৰ হাতত প্ৰাণ গল ককায়েকৰ ঘৰুৱা কাজিয়াৰ পৰিণতিতে সংঘটিত হলে হত্যাকাণ্ড ধৈৰ্য শইকীয়া হত্যা কৰিলে জ্যেষ্ঠ ভাতৃ প্ৰবীণ শইকীয়াক শনিবাৰে নিশাৰ আহাৰ গ্ৰহণ কৰাৰ পিছতে ককায়েকৰ সৈতে কথাৰ কটাকটি লাগিছিল হঠাৎ ককায়েকক আক্ৰমণ কৰে প্ৰবীণ শইকীয়াক আনহাতে হত্যাকাণ্ড সংঘটিত কৰে পলায়ন কৰে ধৈৰ্য শইকীয়াই হত্যাকাৰীক বিচাৰি গোলাঘাট আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে মৰিগাঁৱৰ গেলেক্সি বাৰত কাম ৰেষ্টুৰেণ্টত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় শনিবাৰে নিশা তনু বৰা নামৰ এজন উদণ্ড যুৱকে ৰেষ্টুৰেণ্টখনৰ স্বত্বাধিকাৰী পত্নীক প্ৰহাৰ কৰে তাৰ পাছতে স্থানীয় ৰাইজে উদণ্ড যুৱকজনক ধৰি মৰিগাঁও আৰক্ষীৰ হাতত গতাই দিয়ে তনু বৰা নামৰ উদণ্ড যুৱকজনে গেলেক্সি ৰেষ্টুৰেণ্টখনৰ স্বত্বাধিকাৰী পূৰ্বে প্ৰাণনাশৰ ভাবুকি দিছিল এই সন্দৰ্ভত গেলেক্সিৰ মালিকপক্ষই মৰিগাঁও থানাত এজাহাৰ দাখিল কৰিছিল যদিও তনু বৰাৰ পিতৃ মাতৃৰ অনুৰোধত এজাহাৰখন উঠাই উলিয়াইছিল কোকৰাঝাৰ জিলাৰ গোসাইগাঁৱত দুই জনজাতীয় নাবালিকাৰ ধৰ্ষণ কাণ্ড আৰক্ষী প্ৰাথমিক তদন্তত পোৱা নাই ধৰ্ষণৰ কোনো নিৰ্ভৰযোগ্য তথ্য প্ৰমাণ ধৰ্ষণৰ অভিযোগত আৰক্ষীয়ে সোধপোছ কৰা তিনি যুৱকক কাইলৈ কোকৰাঝাৰ দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হ'ব তিনিচুকীয়াত পুনৰ যৌন নিৰ্যাতনৰ ঘটনা অমৰ চক্ৰৱৰ্তী নামৰ এটা দম্পতীয়ে এগৰাকী কিশোৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালে তিনিচুকীয়া সদৰ থানাত এক গোচৰ ৰুজু কৰে ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালৰ গোচৰৰ পাছতে আৰক্ষীৰ জালত পৰিছে লম্পট চৰিতৰ অমৰ চক্ৰৱৰ্তী তিনিচুকীয়াৰ লাইফ লাইন চিকিৎসালয়ৰ সমীপত শনিবাৰে সন্ধিয়া সংঘটিত হয় এই ঘটনা ৰণিগুদামৰ বিৰোহী গাঁৱত ৰাইজে কাণত ধৰাই আঁঠু কঢ়ালে ড্ৰাগছ পেডলাৰক দেওবাৰে পুৱা স্থানীয় ৰাইজে ড্ৰাগছ পেডলাৰ দীপ হুছেইন আৰু বাবু নামৰ এজন যুৱকক ড্ৰাগছসহ হাতে লুটে ধৰা পেলায় ঘটনাৰ চেক বুজি ঘটনাস্থলীৰ পৰা পলাল বাবু নামৰ যুৱকজন দীপ হুছেইনে চামগুৰি বৰমাৰ পৰা ড্ৰাগছ সৰবৰাহ কৰি বিৰোধী গাঁৱত বিক্ৰী কৰিবলৈ লওঁতে ৰাইজে হাতে লুটে ধৰা পেলায় ড্ৰাগছ পেডলাৰৰ বিৰুদ্ধে পুৰণি গোদাম আৰক্ষীৰ ভূমিকাক লৈ অসন্তুষ্ট স্থানীয় ৰাইজ আজাৰা আৰক্ষীৰ জালত চাৰি ড্ৰাগছ আসক্ত যুৱক মহানগৰীৰ আজাৰাৰ ঠাকুৰীয়া পাৰাত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত স্থানীয় ৰাইজে যুৱককেইজনক ধৰি আৰক্ষীৰ হাতত গতাই দিয়ে পাছত আজাৰা আৰক্ষীয়ে ড্ৰাগছ আসক্ত যুৱককেইজনৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰে ডিব্ৰুগড়ত চোৰৰ সন্ত্ৰাস দিন দুপৰতে কেচিৰে আক্ৰমণ বহু লোকক স্থানীয় ৰাইজে অৱশেষত কৰায়ত্ব কৰিলে চোৰটোক ডিব্ৰুগড় মহানগৰ পল্টন বজাৰৰ পৰা জ্যোতি নগৰলৈকে চোৰটোৱে সন্ত্ৰাস চলাইছিল অৱশেষত জ্যোতি নগৰত ৰাইজে কৰায়ত্ব কৰি চোৰটোক আৰক্ষীৰ হাতত চমজাই দিয়ে ৰঙাপৰাৰ নাহৰণি চাহ বাগিচাৰ সমীপৰ ৰেলৱে গেটত অবৈধ কাঠ ভৰ্তি ট্ৰাক জব্দ অৰুণাচলৰ পৰা চোৰাং কাঠ লৈ ঢেকিয়াজুলি অভিমুখে গৈ থকা সময়তে আমাৰী বাৰী বনকৰ্মীয়ে ট্ৰাকখন জব্দ কৰে বনকৰ্মীক দেখি ঘটনাস্থলীৰ পৰা ট্ৰাক এৰি পলাই চালক বন বিভাগে জব্দ কৰা কাঠখিনিৰ মূল্য প্ৰায় 3,00,000 টকা তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ বেটাগাঁৱৰ পুঠিমাৰী নৈত অচিনাক্ত মহিলাৰ মৃতদেহ উদ্ধাৰ দেওবাৰে পুৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰা মৃতদেহটোৰ পাছত শোৱাকপুৰ আৰক্ষী চকী আৰু গুৰেশ্বৰ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে বিয়লি এজাক বৰষুণত কৃত্ৰিম বানত পৰিল নাৰেঙ্গী ছয়মাইল সংযোগী ভি আই পি পথ আনহাতে বৰষুণৰ লগতে হোৱা ধুমুহাত পথৰ কাষৰ গছ উভালি পৰি ক্ষতিগ্ৰস্ত হয় এখন বাহন ঘটনাত আহত বাহনখনৰ চালক গুৱাহাটী মহানগৰীৰ ভাড়াঘৰত জঘন্য ঘটনা ভাড়াঘৰৰ কোঠাত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন নিচাযুক্ত দ্ৰব্য খুৱাই অচেতন কৰি কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই এজন যুৱকে দৰঙৰ পৰা কিশোৰীগৰাকীক ফুচুলাই আনিছিল জাহানাৰা বেগম নামৰ মহিলাগৰাকীয়ে মনৰ বিনিময়ত কিশোৰীগৰাকীক এজন যুৱকৰ হাতত মহিলাগৰাকীয়ে বিক্ৰী কৰিছিল কেইবাবাৰো যৌন নিৰ্যাতনৰ বলি হোৱা কিশোৰীগৰাকীৰ ভাড়াঘৰৰ পৰাই পলাই ৰাজপথত ঘূৰি গৈ থাকোঁতে আৰক্ষী পেট্ৰলিঙৰ বাহনে উদ্ধাৰ কৰে জুৰিপাৰৰ ভাড়াঘৰত যৌন নিৰ্যাতনৰ বলি হৈছিল কিশোৰীগৰাকী পাছত কিশোৰীগৰাকীৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে জাহানাৰা বেগমক গ্ৰেপ্তাৰ কৰিছে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত মৰাণৰ খোৱাঙত কিশোৰীক যৌন নিৰ্যাতন ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীক যৌন নিৰ্যাতন অভিযুক্ত প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰে খোৱাং আৰক্ষীয়ে ধৃত প্ৰসন্ন দাসৰ ঘৰ হৈছে কাৱৈমাৰী গাঁৱত লম্পট প্ৰসন্নক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে মেৰাপানী অসম নাগালেণ্ড সীমান্তত অব্যাহত আছে উত্তেজনা অসমৰ ভূমিত নগাই আদৰণি গেট নিৰ্মাণ কৰাক লৈ অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়া 2019 চনতে স্থাপন কৰিব বিচৰা সৰুপানীৰ পৰা লিফি বস্তিলৈ যোৱা প্ৰৱেশ দুৱাৰত নগাই পুনৰ আদৰণি গেট নিৰ্মাণ কৰাক লৈ উত্তেজনাৰ সৃষ্টি হৈছে শেহতীয়াকৈ নাগালেণ্ড প্ৰশাসনে গেটখন পুনৰ নিৰ্মাণৰ বাবে অনুমতি বিচাৰি সৰুপানীত থকা চি আৰ পি এফক লিখিত আবেদন দিছিল কিন্তু চি আৰ পি এফে এই অনুমতি প্ৰদান কৰা নাছিল দেওবাৰে অঞ্চলটোত এই ঘটনাৰ বুজ ল'বলৈ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ গোলাঘাট জিলা সমিতিৰ এটা দল সেই স্থানত উপস্থিত হয় আৰু চি আৰ পি এফৰ সৈতে যোগাযোগ কৰা চি আৰ পি এফৰ বিষয়াগৰাকীয়ে সমগ্ৰ গোলাঘাট জিলাখনেই বিবাদমান এলেকাত পৰে বুলি কোৱা জামুৰ খাই উঠিছে সংগঠনটো শীঘ্ৰেই চি আৰ পি এফৰ বিষয়াগৰাকীক উক্ত স্থানৰ পৰা বদলি কৰিবলৈ দাবী জনায় লগতে নগাই অবৈধভাৱে অসমৰ ভূমিত নিৰ্মাণ কৰা গেটৰ কাম বন্ধ কৰিবলৈও অসম প্ৰশাসনক দাবী জনায়
যায় মরেল পুলিশিংৰ কাণ্ডৰ তদন্ত অব্যাহত আছে আৰু কে চাৰি অভিযুক্তক লগত লৈ ঘটনাৰ সিন ৰিক্রিয়েচন আৰক্ষীয়ে কিছুদিন পূৰ্বে গণপ্ৰহাৰৰ প্ৰাণ হেৰুৱাইছিল ফৰিদউদ্দিন নামৰ এজন ট্ৰাক চালকে চুৰি সন্দেহত বৰ্বৰভাৱে ট্ৰাক চালকজনক আক্ৰমণ কৰিছিল একাংশ লোকে ঘটনা সন্দৰ্ভত চাৰি অভিযুক্তক গ্ৰেপ্তাৰ আগত মিচিং স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন গপুৰ বিধানসভা সমষ্টিৰ পূৰ্বতে পৰিছিল লোহিতমুখ পৰিষদীয় সমষ্টিত এইবেলি দুটা সমষ্টি গঠন কৰা হৈছে লোহিতমুখ আৰু বুৰৈ ইতিমধ্যে মিচিং জাতীয় ৰাজনৈতিক দলসমূহে ৰণশিঙা বজাইছে মিচিং অধ্যুষিত অঞ্চলসমূহত শিৱসাগৰত বান ফুকালেও দুৰ্দশাৰ অন্ত পৰা নাই বানপীড়িত তৰিকা দিচাং দিৰৈ নদীৰ বানৰ কবলত পৰা শ শ বিঘা খেতি সম্পূৰ্ণৰূপে নষ্ট হৈছে আনহাতে যিখিনি খেতি নষ্ট নোহোৱাকৈ আছে তাতো চৰহা পোকৰ উপদ্ৰৱ যাৰ বাবে চহা কৃষকসকলৰ মাজত হাহাকাৰ লাগিছে অসম শক্তি বিতৰণ কোম্পানীৰ অধীনত গাঁৱে গাঁৱে বিদ্যুতৰ খুঁটা পোতাৰ নামত বহিৰাজ্য ঠিকাদাৰী প্ৰতিষ্ঠানে চলাইছে কোটি কোটি টকাৰ লুণ্ঠন তথ্য জনাৰ অধিকাৰ আইনৰ আধাৰত এই সমস্ত কেলেংকাৰী পোহৰলৈ আনিছে আৰ টি আই কৰ্মী দিলীপ নাথে ঢেকিয়াজুলি সমষ্টিৰ অমিয়পুৰ পঞ্চায়তৰ নাৰেংকাটিৰ পৰা বালিখুটি সংযোগী পথৰ দুৰৱস্থা এজাক বৰষুণ দিলে যাতায়াতৰ অনুপযোগী হৈ পৰা পথছোৱা জনপ্ৰতিনিধিক শীঘ্ৰে মেৰামতি কৰি দিবলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে গোৱালপাৰাৰ দুৰ্গা মন্দিৰত পথ নিৰ্মাণত হোৱা অনিয়মৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ গোৱালপাৰা চহৰৰ দুৰ্গা মন্দিৰৰ পৰা মাকৰিলৈ যোৱা পথছোৱা নিৰ্মাণৰ ঠিকাদাৰে অতি নিম্নমানৰ কাম কৰাৰ বাবে ঠায়ে ঠায়ে পথটো খহি যোৱা ঠিকাদাৰৰ বিৰুদ্ধে ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় অভাৱত বিশ্বনাথৰ বিহালীৰ বগীজুৰিৰ ধাননি পথাৰত মেলিছে চিৰাল ফাট সুপৰিকল্পিত জলসিঞ্চন ব্যৱস্থাৰ অভাৱত খেতিয়কসকলে চিৰাল ফাট মেলা শুকান পথাৰত ভৰি ৰৈছে অঞ্চলটোতে এজাক বৰষুণ বিচাৰি ভগৱানক সেৱা জনাইছে দুৰ্ভগীয়া কৃষকে মঙলদৈ চপাইস্থিত নৱগ্ৰহ মন্দিৰত মন্ত্ৰী কেশৱ মহন্ত সমাজৰ পৰা অপশক্তি বিনাশ হোৱাৰ কামনাৰ্থে দেওবাৰে মন্ত্ৰী কেশৱ মহন্তই পূজা অৰ্চনা আগবঢ়ালে নৱগ্ৰহ মন্দিৰত মন্ত্ৰীগৰাকীক সংগ দিলে প্ৰাক্তন মন্ত্ৰী ডঃ জয়নাথ শৰ্মা বঙাইগাঁও জিলাৰ কাকৈজানত আঘাতপ্ৰাপ্ত অৱস্থাত এটা সোণালী বান্দৰ উদ্ধাৰ হৈছে কাকৈজান সংৰক্ষিত বনাঞ্চলৰ সমীপৰ উজান ৰাভাপাৰা গাঁৱৰ পৰা আঘাতপ্ৰাপ্ত অৱস্থাত বন বিভাগে উদ্ধাৰ কৰিছে সোণালী বান্দৰৰ পোৱালিটো মহানগৰীৰ ৰাজপথত গজৰাজৰ্য শনিবাৰে নিশা ব্যস্ত ৰাজপথৰ মাজত দেখিবলৈ পোৱা গ'ল দুই গজৰাজৰ তয়ামায়া ৰণ দুই বন্যহস্তীৰ যুঁজ দেখি আতংকিত হৈ পৰিল পথচাৰী তথা বাহন চালকসকল অৱশ্যে সৌভাগ্যক্ৰমে দুই বন্যহস্তী আক্ৰমণত হতাহত নহ'ল কোনো লোক উৰুখা পজা দুই সন্তানৰ সৈতে স্বামীহাৰা মহিলাৰ জীৱন সংগ্ৰাম কলিয়াবৰৰ দলগাঁৱৰ বৰপেটা গাঁৱৰ আৰ্থিকভাৱে দুৰ্বল জোনালী বৰা নামৰ মহিলাগৰাকীয়ে আজিলৈকে লাভ নকৰিলে এটা চৰকাৰী গৃহ মাত্ৰ অৰুণোদয় আঁচনিৰ ধন লাভ কৰাৰ বাদে চৰকাৰী বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে মহিলাগৰাকী মেৰাপানী এহাল বৃদ্ধ পিতৃ মাতৃ কৰুণ কাহিনী দুয়োৰে বিচনাখনে একমাত্ৰ সম্বল হৈ পৰিছে স্বামীৰ আলপৈচান ধৰি অৱশেষত নিজেও হৈ পৰিল শয্যাগত বৃদ্ধ বয়সত সন্তানেও সংগ নিদিলে উপায়ন্ত হৈ দুৰ্ভগীয়া মিনু চুটিয়াই সহায় বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আগৰতলাত বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মানিক চৰকাৰে দেওবাৰে বানত ক্ষতিগ্ৰস্ত হোৱা আগৰতলা শ্ৰীলংকাৰ বস্তিৰ মুখ্যমন্ত্ৰী মানিক চৰকাৰ উপস্থিত হৈ বানপীড়িত লোকসকলৰ মাজত ঔষধ আৰু ব্লিচিং পাউডাৰ বিতৰণ কৰে কানপুৰত অনুষ্ঠিত ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ টাইকোৱাণ্ডো টুৰ্ণামেণ্টত নগাঁৱৰ তিনি খেলুৱৈ স্বৰ্ণ পদক অৰ্জন দেওবাৰে কচলুখোৱাৰ ৰাস মন্দিৰ প্ৰাংগণত টাইকোৱাণ্ডো খেলুৱৈগৰাকীক সদৌ অসম টাইকোৱাণ্ডো ফেডাৰেশ্যন আৰু নগাঁও জিলা টাইকোৱাণ্ডো সন্থাই সম্বৰ্ধনা জ্ঞাপন কৰে সৰু সজাইত সম্প্ৰতি চলি আছে খেল মহাৰণ 2.0 এই ক্ৰীড়া মহাৰণৰ দ্বিতীয় সংস্কৰণৰ পৰাই আৰু একাধিক খেলুৱৈৰ জন্ম দিয়াৰ পৰিকল্পনা কৰিছে ৰাজ্য ক্ৰীড়া বিভাগে 156বিধ ঔষধ ব্যৱহাৰত ভাৰত চৰকাৰৰ নিষেধাজ্ঞা দুই বা ততোধিক ঔষধ উৎপাদনৰ নিৰ্দিষ্ট সংযোজনেৰে প্ৰস্তুত কৰা তথা এফ ডি চি ঔষধ ব্যৱহাৰ কেন্দ্ৰীয় চৰকাৰে নিষেধাজ্ঞা জাৰি কৰিছে কেন্দ্ৰই নিষেধাজ্ঞা জাৰি কৰা 156বিধ ঔষধে দেশত বহুলভাৱে ব্যৱহৃত হৈ আহিছে এই ঔষধকেইবিধৰ মাজত বেক্টেৰিয়া নাশক পানী লগা এলাৰ্জি জ্বৰ গাৰ বিষৰ কেইবাটাও ঔষধ আছে আটাইকেইবিধ ঔষধৰে মানুহৰ দেহৰ বাবে ক্ষতিকাৰক প্ৰভাৱ পেলাব পৰা উপাদান আছে বুলি ঔষধ পৰামৰ্শ নিৰ্ণয় গোটে প্ৰকাশ কৰিছে আৰ্জিকাৰ মেডিকেল কলেজ আৰু চিকিৎসালয়ত সংঘটিত বিত্তীয় কেলেংকাৰী ফাদিল দেওবাৰে এই সন্দৰ্ভত চি বি আই কলকাতাৰ 15টা স্থানত অভিযান চলাইছে বিত্তীয় কেলেংকাৰীত অন্যতম অভিযুক্ত প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰ ঘৰত দেওবাৰে পুৱা চি বি আইৰ দলে অভিযান চলায় আৰ্জিকাৰ মেডিকেল কলেজ হাস্পাতালৰ চিকিৎসক ডাঃ দেৱাশিষ সোমৰ ঘৰতো চি বি আই অভিযান চলায় মেডিকেল কলেজখনত চলা বিত্তীয় কেলেংকাৰী সন্দৰ্ভত চি বি আই নিজাববীয়াকৈ এক গোচৰ ৰুজু কৰি এক অভিযান চলায় মেডিকেল কলেজ হাস্পাতালখনৰ ফৰেনচিক মেডিচিনৰ চিকিৎসক ডাঃ দেৱাশিষ সোম দেওবাৰে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত সঞ্জয় ৰায় পলিগ্ৰাফ টেষ্ট সম্পন্ন শনিবাৰে কাৰিকৰী সমস্যাৰ বাবে কাৰাগাৰত সঞ্জয় ৰায় পলিগ্ৰাফ টেষ্ট সম্পন্ন হোৱা নাছিল দেওবাৰে চি বি আইৰ তৰফৰ পৰা সম্পন্ন কৰা হয় পলিগ্ৰাফ টেষ্ট কলকাতা ধৰ্ষণ আৰু হত্যাকাণ্ড গোচৰৰ সৈতে জড়িত প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰো পলিগ্ৰাফ টেষ্ট সম্পন্ন হৈছে শনিবাৰে চি বি আইৰ তৰফৰ পৰা সন্দীপ ঘোষকে ধৰি ছজনকৈ লোকৰ পলিগ্ৰাফ টেষ্ট সম্পন্ন কৰা হয়
9 আগষ্টৰ নিশা কৰ্তব্যত থকা প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ আৰু 4জন চিকিৎসক আৰু এজন অসামৰিক স্বেচ্ছাসেৱকৰ পলিগ্ৰাফ টেষ্ট কৰা হয়। দিল্লী কেন্দ্ৰীয় ফৰেনচিক বিজ্ঞান পৰীক্ষাগাৰৰ পলিগ্ৰাফ বিশেষজ্ঞৰ এটা দলে এই টেষ্ট সম্পন্ন কৰে। মহাৰাষ্ট্ৰৰ জলগাঁৱত লাখপতি বাইদেউ সন্মিলনত অংশ ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এতিয়াবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাখপতি বাইদেউ আঁচনিৰ অধীনত মহিলাসকলক এখনি প্ৰমাণ পত্ৰ প্ৰদান কৰি এই অনুষ্ঠানত প্ৰধানমন্ত্ৰী সংগ দিয়ে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে। ৰাজস্থানৰ আজমেৰত কৃত্ৰিম বান, এনেপৰা কোহোৱা বৰষুণৰ ফলত আজমেৰ চহৰ বুৰ গৈছে কৃত্ৰিম বানত। কৃত্ৰিম বানৰ বাবে সদাব্যস্ত চহৰখনত স্থবিৰ হৈ পৰিছে স্বাভাৱিক যাত্ৰা। গুজৰাটৰ ভালচাদতো বানৰ সংহাৰী ৰূপ, নেৰানেপৰা কোহোৱা বৰষুণৰ ফলত ভালচাদ অঞ্চলটো বুৰ গৈছে বানত। বানত প্লাবিত অঞ্চলটোৰ লোকসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰিছে উদ্ধাৰকাৰী দলে। অতি শীঘ্ৰে মহাকাশৰ পৰা পৃথিৱীলৈ উভতিব ভাৰতৰ কন্যা। 2025 বৰ্ষৰ আৰম্ভণিতে স্পেচ এক্স বাহনত পৃথিৱীলৈ উভতি আহিব সুনিতা উইলিয়ামছ। নাছাই কথা প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে প্ৰায় দুমাহ ধৰি মহাকাশত আবদ্ধ হৈ আছে ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছ আৰু বেৰী উইলিয়াম। পাকিস্তানৰ বেলুচিষ্টানৰ কিছিনৰ জিলাত ভয়ংকৰ বোমা বিস্ফোৰণ। শনিবাৰে সংঘটিত বোমা বিস্ফোৰণত 2 শিশু নিহত হোৱাৰ লগতে 16জন আহত হৈছে। কিছিনৰ আৰক্ষী মুখ্য কাৰ্যালয়ৰ সমীপতে এই বোমা বিস্ফোৰণৰ ঘটনাটো সংঘটিত হয়। ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ টেলিগ্ৰামৰ জনক পল ডুৰভক ফ্ৰান্সৰ বৰ্গেট বিমানবন্দৰত আটক কৰা হৈছে। আজাৰবাইজানৰ পৰা বিমানযোগে আহি থকা অৱস্থাতে ফ্ৰান্সৰ আবকাৰী বিভাগে পল ডুৰভক আটক কৰে। ড্ৰাগছ সৰবৰাহ আৰু ধন কেলেংকাৰী অভিযোগত আটক কৰা হয় টেলিগ্ৰামজনক ডুৰভকক। পুনৰ যুদ্ধৰ দিশে আগবাঢ়িছে মধ্যপ্ৰাচ্য। লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহ ইজৰাইলৰ বিৰুদ্ধে সামৰিক অভিযান ঘোষণা কৰিছে। ইয়াৰ পাছতে ইজৰাইলেও হিজবুল্লাহৰ বিৰুদ্ধে ঘোষণা কৰিছে সামৰিক অভিযান। ইতিমধ্যে ইজৰাইললৈ লক্ষ্য কৰি হিজবুল্লাই নিক্ষেপ কৰিছে 320টাৰো অধিক দীৰ্ঘ দূৰত্ব ফেটিকাট ইউছা ৰকেট। ইফালে হিজবুল্লাই লেবাননস্থিত ঘাটিটো ইজৰাইলৰ বায়ুসেনাই আক্ৰমণ চলাইছে। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে লেবাননত থকা হিজবুল্লাৰ কেইবাটাও ঘাটি চিনাক্ত কৰি সামৰিক অভিযান আৰম্ভ কৰিছে। দেওবাৰে ইজৰাইল ডিফেন্স ফৰ্চেও আকাশমাৰ্গেৰে আক্ৰমণ আৰম্ভ কৰিছে। যোৱা মাহত হিজবুল্লাৰ সামৰিক প্ৰধান ফোৱাদ শুক্ৰৰ হত্যাৰ প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছে ইজৰাইলক। হিজবুল্লাই ইজৰাইলৰ ভূখণ্ডত বৃহৎ আক্ৰমণ চলোৱাৰ পৰিকল্পনা ধৰা পেলাইছে ইজৰাইলৰ চোৰাংচোৱা সংস্থাই। সমান্তৰালকৈ হিজবুল্লাই আক্ৰমণ চলাব পৰা সম্ভাৱ্য ঘাটিসমূহত ধ্বংস কৰাত লাগিছে ইজৰাইল। ইজৰাইলৰ নাগৰিকসকলকো সতৰ্ক কৰি দিছে ইজৰাইল চৰকাৰে। যিকোনো ধৰণৰ বিপদৰ বাবে সাজু থাকিবলৈ আহ্বান জনাইছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুৱে। সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুৱে আহ্বান জনোৱা জৰুৰীকালীন বৈঠকৰ পাছতে সমগ্ৰ ইজৰাইলত 24 ঘণ্টাৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে। ইজৰাইলৰ পৰা 2,200 কিলোমিটাৰৰো অধিক অতিক্ৰম কৰি লেবাননত থকা হিজবুল্লাৰ ঘাটিত আক্ৰমণ চলাই আছে বায়ুসেনাই। আনহাতে ইজৰাইলৰ বিমানবন্দৰসমূহত হিজবুল্লাৰ পৰা আহিব পৰা ৰকেট আক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে। দিশ সলনি কৰি অন্য দিশেৰে বিমান চলাচলৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইজৰাইল হিজবুল্লাৰ সংঘাতক লৈ আমেৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইজৰাইলৰ সপক্ষে আমেৰিকাই ব্যক্ত কৰিছে নিজৰ সমৰ্থন, যাৰ ফলত মধ্যপ্ৰাচ্যত পুনৰ যুদ্ধৰ উকমুকনিয়ে দেখা দিছে। হামাছৰ সৈতে ইজৰাইলে চলাই থকা যুদ্ধৰ প্ৰেক্ষাপটত নতুনকৈ সোমাই পৰিছে হিজবুল্লাহ নামৰ ইছলামিক সন্ত্ৰাসবাদী সংগঠনটো। 2023 চনৰ 7 অক্টোবৰত হামাছে ইজৰাইল আক্ৰমণ কৰাৰ পৰা ধাৰাবাহিকভাৱে ইজৰাইলে চলাই আহিছে যুদ্ধ। এই যুদ্ধত ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত 40,000ৰো অধিক পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হৈছে। 28 আগষ্টৰ পৰা ফ্ৰান্সৰ পেৰিছত অনুষ্ঠিত হ'ব 17 সংখ্যক গ্ৰীষ্মকালীন পেৰা অলিম্পিক। 8 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'বলগীয়া পেৰা অলিম্পিকত 22খন খেল 549টা ইভেণ্ট অনুষ্ঠিত হ'ব। এইবাৰৰ পেৰা অলিম্পিকত ভাৰতৰ হৈ 84জন খেলুৱৈ অংশগ্ৰহণ কৰিব। Yellow